মৰ্ণিং ষ্টুডেণ্টছ, আজি ক্লাছত আমি চেম্পলিঙৰ ভেৰিয়াছ টাইপছবিলাকৰ ওপৰত পঢ়িম। চ' প্ৰথমতে আমি জানি লওঁ যে কি কি টাইপৰ চেম্পলিং মেথডছবোৰ আছে, তাৰমানে চেম্পল ছাৰ্ভে কৰোঁতে আমি কি কি ধৰণৰ মেথড এপ্লাই কৰোঁ। দ্য ফাৰ্ষ্ট হৈছে প্ৰবেবিলিটি অৰ ৰেণ্ডম চেম্পলিং, যিবিলাক চেম্পলিঙত বা যিবোৰ চেম্পল ছাৰ্ভেত আমি যদি চেম্পলিং ইউনিটছবিলাক কালেক্ট কৰোঁ বা ছিলেক্ট কৰোঁ, তেতিয়া আমি যদি ধৰি লওঁ যে তাত এটা প্ৰি এচাইন প্ৰবেবিলিটি আছে, তেতিয়াহ'লে সেইটো হ'ব প্ৰবেবিলিটি চেম্পলিং বা তাক ৰেণ্ডম চেম্পলিং বুলি কোৱা হয়। ডেট মিনছ আমি ৰেণ্ডমলি তাক ছিলেক্ট কৰিব পাৰোঁ। নাম্বাৰ টু ইজ নন প্ৰবেবিলিটি চেম্পলিং। এতিয়া কিছুমান ধৰি লোৱা এনেকুৱা থাকে ন, যে টিচাৰ এজনে এটা ক্লাছত কেইটামান ষ্টুডেণ্ট আছে, ধৰি লওক 100 ষ্টুডেণ্ট আছে, তাৰপৰা কি কৰিলে কেইটামান ষ্টুডেণ্ট ছিলেক্ট কৰিলে, কিন্তু তেওঁ তাত কোনো ধৰণৰ ৰুল ফ'ল' কৰা নাই। ছাপ'জ মোৰ ভাল লাগিছে এক, গতিকে মই এক ছিলেক্ট কৰিলোঁ, মোৰ বিক ভাল নালাগে বা সি ইমান অবিডিয়েণ্ট নহয় সেইকাৰণে মই বিক ছিলেক্ট নকৰিলোঁ, তাৰমানে তেনেকুৱা ধৰণৰ যেতিয়া লটাৰী ইউজ কৰিব তেতিয়া আমি কি কৰিম, তাক নন প্ৰবেবিলিটি চেম্পলিং বুলি ক'ম। লটাৰী বুলি ক'লে এইটো ভুল হ'ব, আচলতে লটাৰীটো প্ৰবেবিলিটি চেম্পলিঙতে পৰে, কাৰণ তাত তুমি নাজানা যে এইটো আমি কোনটো আহিব বা কোনটো ইউনিট আমাৰ কাৰণে আহি আমাৰ চেম্পলটো ছিলেক্ট হ'ব। তো নন প্ৰবেবিলিটি চেম্পলিঙত কি, তাৰমানে এনেকুৱা ক'ব পাৰি আমি, ছাপ'জ গানৰ কম্পিটিশ্যন এটা আছে, যিকোনো কম্পিটিশ্যন আদাৰ দেন স্পৰ্টছ, তাত আমাৰ কি হ'ব, আমি কিবা এটা গান গাইছোঁ ছাপ'জ এটা কম্পিটিশ্যনত, সেই গান গাওঁতে আমি যেতিয়া এজন পাৰফৰ্মেঞ্চৰ ছৰি এজন ছাপ'জ ছিংগাৰক এজন জাজৰ পচন্দ নহ'ব পাৰে বা তেওঁ ক'ৰবাত তাত খুঁত দেখিব পাৰে, চ' তেওঁ কি কৰিব, সেই যিজন ছাপ'জ এজন ছিংগাৰ আছে, এই ছিংগাৰজনক B1 জাজজনে ভাল মাৰ্কছ দিলে, ঠিক আছে, কিন্তু বি নামৰ যিজন পাৰফৰ্মাৰ আছিলে তেওঁ B1 জাজে ইমান ভাল মাৰ্কছ নিদিলে, কিন্তু তেওঁক আকৌ C1 যিজন জাজ আছিলে তেওঁ আকৌ বেছি মাৰ্কছ দিলে। তাৰমানে তেনেকুৱা কিহৰ ওপৰত ডিপেণ্ড কৰে, এইবিলাক নিজৰ এটিটিউডৰ ওপৰত বা কি বুলি কোৱা হ'ব, এইটো নিজৰ কিছুমান থিংকিঙৰ ওপৰত এই চেম্পলিংটো হয়, তাক কোৱা হয় নন প্ৰবেবিলিটি চেম্পলিং। ইয়াত কোনো ধৰণৰ প্ৰবেবিলিটি নাথাকে। নাম্বাৰ থ্ৰীত আছে মিক্সড চেম্পলিং। মিক্সড চেম্পলিংটোত কি হয়, প্ৰবেবিলিটি আৰু নন প্ৰবেবিলিটি দুয়োটাই আমি মিক্স কৰিব লগা হয়। ছাপ'জ মই এটা ক্লাছত ধৰি ল'লোঁ 10টা ষ্টুডেণ্টক মই ছিলেক্ট কৰিব লাগে আউট অফ 50 ষ্টুডেণ্টছ, হ'ল 50 ষ্টুডেণ্টছৰ পৰা মই কি কৰিলোঁ 10টা চেম্পল ল'ব লাগে। মই কি কৰিলোঁ, প্ৰথমতে মই ভাবি ল'লোঁ যে মই ৰোল নাম্বাৰ ৱাইজ ছিলেক্ট কৰিলোঁ, 1ৰ পৰা 10লৈকে মই ছিলেক্ট কৰিলোঁ, কিন্তু তেতিয়া কি হ'ল, মোৰ মানে এনেকুৱা এটা ফিল হ'ল যে ৰোল নাম্বাৰ 5 আৰু ৰোল নাম্বাৰ 7 ইমান আহিবলগীয়া ষ্টুডেণ্ট নহয় সেই চেম্পলটোত, সেইকাৰণে মই সিহঁতক ৰিপ্লেচ কৰি দিলোঁ। তাৰ মানে কি হ'ল, 1ৰ পৰা 10লৈকে যে মই ছিলেক্ট কৰিলোঁ, সেইটো হৈছে মোৰ কাৰণে কি বুলি হ'ব, নন প্ৰবেবিলিটি চেম্পলিং বা ছৰি প্ৰবেবিলিটি চেম্পলিং। কিন্তু মই নিজৰ মনত ভাবিলোঁ যে 5 আৰু 7 আহিব নালাগে, সিহঁতক যিহেতু মই ৰিপ্লেচ কৰি দিম, তেতিয়া আকৌ কি আহি যাব, নন প্ৰবেবিলিটি চেম্পলিং আহি যাব। তাৰমানে 5 আৰু 7ৰ ছিলেকশ্যনটো মোৰ এটিটিউডৰ ওপৰত বা মোৰ নিজৰ মানে থিংকিঙৰ ওপৰত ডিপেণ্ড কৰিছে, তেতিয়া সেইটো কি হ'ব, নন প্ৰবেবিলিটি চেম্পলিং হৈ যাব। আৰু 1ৰ পৰা 10লৈকে বাকী 5 আৰু 7 বাদ দি 1ৰ পৰা 10লৈকে যিকেইটা আহিছে সিহঁতৰ কাৰণে প্ৰবেবিলিটি। যেতিয়া এনেকুৱা দুটা টাইপৰ চেম্পলিং মেথডছ মিক্স হৈ থাকে তেতিয়া এতিয়াক মিক্স চেম্পলিং বুলি কোৱা হয়। চ' এইকেইটা হৈছে মেইন পইণ্ট। এতিয়া মই সিহঁতৰ যিবিলাক ব্ৰাঞ্চেছ আছে সেইকেইটাও কৈ দিম। চেম্পলিং মেথডছখিনি কি কি আছে চোৱা, নাম্বাৰ 1ত আছে প্ৰবেবিলিটি চেম্পলিং, তাক ৰেণ্ডম চেম্পলিং বুলিও কোৱা হয়। নাম্বাৰ 2ত আছে নন প্ৰবেবিলিটি আৰু নাম্বাৰ 3ত হ'ব মিক্সড চেম্পলিং। এই নন প্ৰবেবিলিটি চেম্পলিং আৰু মিক্সড চেম্পলিঙৰ বেলেগ আৰু টাইপছ নাই, কিন্তু প্ৰবেবিলিটি চেম্পলিঙৰ 3টা টাইপ আছে। নাম্বাৰ 1টো হৈছে চিম্পল ৰেণ্ডম চেম্পলিং, নাম্বাৰ 2 হৈছে ষ্ট্ৰেটিফাইড ৰেণ্ডম চেম্পলিং, এণ্ড নাম্বাৰ 3ত হৈছে মাল্টি ষ্টেজ চেম্পলিং। এই 3টা হৈছে কি, প্ৰবেবিলিটি চেম্পলিঙৰ ভাগ। যেতিয়া মানে কেতিয়াবা কুৱেশ্যন সুধিব পাৰে যে এই 3টাৰ ভিতৰত কোনোবাটো নন প্ৰবেবিলিটি চেম্পলিং নেকি, তেতিয়াহ'লে মই ক'ব লাগিব ইট ইজ এ দে আৰ প্ৰবেবিলিটি চেম্পলিং। গতিকে বহুত ষ্টুডেণ্টৰ কি হয় এই চেপ্টাৰটোত, কোনটো
প্ৰবেবিলিটি চেম্পলিং কোনটো নন প্ৰবেবিলিটি চেম্পলিং সেইটোত খেলি মেলি লাগে। সেইকাৰণে মই ভালকৈ এইটো এটা ডায়েগ্ৰাম হিচাপত বা এটা ফিগাৰ হিচাপত তোমালোকক দেখুৱাই দিলোঁ, এইটো মনত ৰাখিবা। এই চিম্পল ৰেণ্ডম চেম্পলিংটোত আকৌ দুটা মেথড আছে, ইয়াৰ মেথড আকৌ দুটা, এটা হৈছে লটাৰী আৰু এটা হৈছে ৰেণ্ডম নাম্বাৰ টেবল। হ'ল, নন প্ৰবেবিলিটি চেম্পলিঙৰ এক্সাম্পল বুলিয়ে ক'ব লাগিব জাজমেণ্ট চেম্পলিং বা পাৰ্পাজিভ চেম্পলিং বুলিও কোৱা হয়। মিক্স চেম্পলিংটো কোনো নাম নাই, মানে এক্সাম্পল নাই। এইকেইটা চিম্পল ৰেণ্ডম চেম্পলিঙৰ দুটা মেথড, আমি দুটা মেথডৰ সহায়ত চিম্পল ৰেণ্ডম চেম্পলিং কৰিব পাৰোঁ। আকৌ চিম্পল ৰেণ্ডম চেম্পলিং দুটা টাইপৰ থাকে, এইটো তোমালোকে অলৰেডি পাইছা, এছ আৰ এছ ডব্লিউ আৰ আৰু এছ আৰ এছ ডব্লিউ অ' আৰ। এইকেইটা বস্তু মানে বহুত ষ্টুডেণ্টে খেলি মেলি কৰে, কাৰণে মই তোমালোকক এইটো চাৰ্ট বা ফিগাৰ বা যি বুলি ভাবা আৰু এনেকৈ বনাই দেখুৱাই দিছোঁ। এতিয়া আহিলে প্ৰবেবিলিটি চেম্পলিঙৰ ডেফিনেশ্যন, ইয়াত ভাগ কৰা আছে। প্ৰথমতে আমাৰ আহিলে কি কি চেম্পলিং আছে, কুৱেশ্যনটোত আছিলে হোৱাট আৰ দ্য ভেৰিয়াছ টাইপ অফ চেম্পলিং, চেম্পলিং কি কি ধৰণৰ আছে আৰু তাক ডিফাইন কৰিব দিছে, লগতে মেৰিটছ আৰু ডিমেৰিটছো লিখিব দিছে। এইকেইটা ভাগ আছে প্ৰবেবিলিটি চেম্পলিংটো, আজি অকণ কৈ দিওঁ। প্ৰবেবিলিটি চেম্পলিঙৰ ভাগ মই অলৰেডি ক'লোৱে, চিম্পল ৰেণ্ডম চেম্পলিং, ষ্ট্ৰেটিফাইড ৰেণ্ডম চেম্পলিং এণ্ড মাল্টি ষ্টেজ চেম্পলিং। এতিয়া চিম্পল ৰেণ্ডম চেম্পলিঙৰ ডেফিনেশ্যনটো চোৱা। ইফ ইচ ইউনিট অফ দ্য পপুলেশ্যন হেজ দ্য চেম প্ৰবেবিলিটি, তাৰমানে মই অথনিয়ে ক'লোঁ যে এশটা ষ্টুডেণ্টৰ ভিতৰত যদি দহটা ছিলেক্ট কৰিব লগা হয়, তেতিয়াহ'লে সেই দহটা ষ্টুডেণ্টৰ চেম প্ৰবেবিলিটি, চেম টাইপৰ মানে চেম চান্স থাকিব লাগিব টু ইনক্লুডেড ইন দ্য চেম্পল, তেতিয়া তাক ৰেণ্ডম চেম্পলিং বুলি কোৱা হয়, চিম্পল ৰেণ্ডম চেম্পলিং। এতিয়া চিম্পল ৰেণ্ডম চেম্পলিঙৰ দুটা টাইপ, এটা হৈছে চিম্পল ৰেণ্ডম চেম্পলিং উইথ ৰিপ্লেচমেণ্ট, এটা উইদাউট ৰিপ্লেচমেণ্ট, সেইটো তোমালোকে জানাই। তাৰপিছত অলৰেডি মই তোমালোকক ক'লোঁ যেতিয়া আমি চিম্পল ৰেণ্ডম চেম্পলিং কৰিম তেতিয়া আমাৰ দুটা মেথড আছে, সেইটো হৈছে কি, লটাৰী মেথড আৰু ৰেণ্ডম নাম্বাৰ টেবল মেথড। লটাৰী মেথড মানে আমি কিছুমান শ্লিপত ইউনিটছবিলাকৰ নাম লিখিলোঁ, লিখি পেলাই তাত কি কৰোঁ, ছাফল কৰিলোঁ, কৰি পেলাই আমি তাক ছিলেক্ট কৰোঁ, যেনেকৈ লটাৰী খেলবোৰ হয় সেনেকুৱাই। ৰেণ্ডম নাম্বাৰবিলাক হৈছে এখন টেবুল থাকে, এখন নহয় মানে আৰু এই কাইণ্ড অফ টেবুল থাকে য'ৰ পৰা আমি কি কৰোঁ, এটা ইউনিট ছিলেক্ট কৰোঁ। টেবুলবিলাক, ৰেণ্ডম নাম্বাৰ টেবুলবিলাক সাধাৰণতে এনেকুৱা টাইপৰ থাকে। ইয়াত বহুত বহুত ৰেণ্ডম নাম্বাৰৰ টেবুলৰ নাম আছে, চৰি ৰেণ্ডম নাম্বাৰ টেবুল চোৱা, ধৰি লৈছোঁ এইখন এখন ৰেণ্ডম নাম্বাৰ টেবুল, তাত এনেকৈ নাম্বাৰছ থাকিব, থাকিব আৰু থাকিব, আৰু ধৰি লোৱা এনেকৈ থাকিব আৰু। এতিয়া যদি মোক কুৱেশ্যনটোত যিহেতু টু ডিজিট নাম্বাৰ এটা মই ছিলেক্ট কৰিব লাগে, এনেকুৱা টু ডিজিট নাম্বাৰ ছিলেক্ট কৰি, এটা নহয় টু ডিজিট নাম্বাৰ ছিলেক্ট কৰিব লাগিব, কিবা এটা এক্সাম্পল দিয়া আছে, তেতিয়াহ'লে মই কি কৰিব পাৰোঁ, এই যিটো কলম আছে সেই কলমটোৰ প্ৰথমটো ল'ব পাৰোঁ, তেনেকৈ জিৰ' ফাইভ, টু ছেভেন, ছেভেন ছিক্স, ওৱান ফাইভ, ফাইভ ছিক্স, টু ফ'ৰ, তেতিয়াহ'লে ধৰি লৈছোঁ পাঁচটা কৰিব দিছে, এতিয়া ওৱান টু থ্ৰী ফ'ৰ ফাইভ, এই প্ৰথম পাঁচটা মই লৈ ল'ম, সেইটো আমাৰ কাৰণে কি হ'ব, চেম্পলছ হ'ব। যদি চিম্পল ৰেণ্ডম চেম্পলিং উইথ ৰিপ্লেচমেণ্ট হয় তেতিয়াহ'লে আমি কি কৰিব পাৰোঁ, যদি ফিফটিনটো আকৌ কোনোবা এটা কলমত আছে তেতিয়াহ'লে আমি ফিফটিনটোক ল'ব পাৰিম, কিন্তু উইদাউট ৰিপ্লেচমেণ্ট হ'লে এই প্ৰথম ফিফটিনটো ল'লোঁ নহয়, পিছৰ ফিফটিনটো আমি আকৌ ল'ব নালাগে আৰু তেতিয়া। তো এইবিলাকেই হৈছে ৰেণ্ডম নাম্বাৰ টেবুল, এনেকুৱা ধৰণে থাকে, কিছুমান ফাইভ ডিজিট, কিছুমান ফ'ৰ ডিজিটছ, এনেকৈ থাকে আৰু, ইয়াত বেলেগ বেলেগ নামো দিয়া আছে বাৰু। নেক্সট আহিলে চিম্পল ৰেণ্ডম চেম্পলিঙৰ মেৰিটছ কি, ইচ ইউনিট অফ দ্য পপুলেশ্যন হেজ দ্য ইকুৱেল চান্স, কৈছোঁ প্ৰথমতেই কৈছোঁ সেইটো কথা যে প্ৰত্যেকৰে সমান সমান প্ৰবেবিলিটি থাকিব লাগিব। তাৰপিছত ইট ইজ পচিবল টু এচাৰ্টেইন দ্য এফিচিয়েঞ্চি অফ দ্য এষ্টিমেট, মানে চিম্পল ৰেণ্ডম চেম্পলিঙত কি হয়, কোনো ধৰণৰ পাৰ্চিয়েলিটি নাথাকে, গতিকে আমি যিবিলাক ৰিজাল্ট পাওঁ সেইবিলাক একুৰেট হয়।
মেইটছ কৈছে ইট ৰিকুৱাৰ্ছ এ কমপ্লিট এণ্ড আপ টু ডেট লিষ্ট অফ চেম্পলিং ইউনিটছ। তাৰমানে ইয়াত কি হ'ব, তোমাৰ যিটো এটা লিষ্ট চেম্পলিং ইউনিটৰ যিটো লিষ্ট মানে চেম্পলিং ফ্ৰেমটো আমাক লাগিবই, সেইটো যদি নহয় আমি সেইটো বনাবৰ কাৰণে অকণ সময় যাব, সেইকাৰণে সেইটো ডিমেৰিটত গৈছে। নাম্বাৰ টু, ইফ দ্য পপুলেশ্যন ইজ হেটাৰজিনিয়াছ, হেটাৰজিনিয়াছ মিনছ নট চিমিলাৰ, এছ আৰ এছ ইজ নট চুইটেবল। যেতিয়া পপুলেশ্যন হেটাৰজিনিয়াছ মানে তাৰ যিবিলাক কেৰেক্টাৰিষ্টিক, কেৰেক্টাৰিষ্টবিলাক যেতিয়া আমি ভাগ কৰোঁ, চিমিলাৰ টাইপৰ যদি নেপাওঁ, সেইটোকে কোৱা হ'ব হেটাৰজিনিয়াছ। তেনেকুৱা ক্ষেত্ৰত আমি চিম্পল ৰেণ্ডম চেম্পলিংটো ইউজ কৰিব নোৱাৰোঁ। চ' আজিৰ কাৰণে চিম্পল ৰেণ্ডম চেম্পলিং কি, চিম্পল ৰেণ্ডম চেম্পলিঙৰ ডেফিনেশ্যন, মেৰিটছ, ডিমেৰিটছ আৰু তাৰ টাইপছ, সেইকেইটা আমি শিকিলোঁ। আৰু বেছিকেলি শিকিলোঁ কি, যে চেম্পলিং যেতিয়া আমি মেথড এপ্লাই কৰোঁ কি কি ধৰণে আমি কৰিব পাৰোঁ। চ' এইখিনি তোমালোকৰ আজিৰ কাৰণে ক্লাছটো হ'ল। কিবা যদি ডাউট থাকে মোৰ লগত কণ্টেক্ট কৰিবা।